কোকৰাঝাৰ জিলাৰ গোহাইগাঁৱৰ এগৰাকী বিশিষ্ট শিক্ষাবিদ সমাজকৰ্মী জপেন্দ্ৰ নাৰ্জাৰীৰ যোৱা নিশা বাৰ্ধক্যজনিত কাৰণত নিজ বাসভৱনত পৰলোক প্ৰাপ্তি ঘটে। তদানীন্তন বি এ চিৰ প্ৰাক্তন শিক্ষা সঞ্চালকৰ পদত অধিষ্ঠিত হোৱাৰ পূৰ্বে তেওঁ কোকৰাঝাৰ জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক, গোহাইগাঁও ছোৱালী উচ্চ ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক আদি পদত কাৰ্যনিৰ্বাহ কৰা নাৰ্চাৰী গোহাইগাঁৱৰ সমাজ জীৱনৰ এক অভিন্ন অংগ আছিল। গোহাইগাঁও মহাবিদ্যালয় গোহাইগাঁও বি এড মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি পদতো দক্ষতাৰে কাৰ্যনিৰ্বাহ কৰিছিল। তেওঁৰ শৱদেহত শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ উদ্দেশ্যে গোহাইগাঁও মহাবিদ্যালয়, গোহাইগাঁও বি এড কলেজ আৰু স্থানীয় কমলনাথ ক্লাবত আজি গোহাইগাঁও অঞ্চলৰ সকলো দল সংগঠন আৰু স্থানীয় ৰাইজে ভিৰ কৰা কাৰ্যই তেওঁ যে প্ৰকৃততে ৰাইজৰ মন জয় কৰা এগৰাকী ব্যক্তি তাকেই প্ৰতিপন্ন কৰিলে। বিয়লি অগণন গুণমুগ্ধৰ উপস্থিতিত তেওঁৰ অন্তিম সংস্কাৰ কৰা হয়। তেওঁৰ অন্তিম সংস্কাৰ তেওঁৰ জন্মস্থান গোহাইগাঁও মহকুমাৰ গুৰুফেলা অঞ্চলৰ ৰাজাটাউৰী গাঁৱত সম্পন্ন কৰা হয়। আমাৰ ভেটেৰান এডমিনিষ্ট্ৰেটৰ একাডেমিচিয়ান এটা সময়ৰ ডাইৰেক্টৰ অফ এডুকেশ্যন আসাম আৰু ডাইৰেক্টৰ অফ এডুকেশ্যন বি এ চি আৰু ষ্টেট কমিশ্যনাৰ অফ স্কাউটছ আসাম, প্ৰেচিডেণ্ট ছিনিয়ৰ চিটিজেনছ গোসাইগাঁও, মেম্বাৰ গভৰ্ণিং বডি গোসাইগাঁও বি এড কলেজ, প্ৰেচিডেণ্ট গভৰ্ণিং বডি গোসাইগাঁও কলেজ জপেন্দ্ৰ নাথ নাৰ্জাৰী, তেখেতে যোৱা নিশা আমাক এৰি থৈ গ'ল। আমি ঈশ্বৰৰ ওচৰত এইটোৱে প্ৰাৰ্থনা জনাইছোঁ যাতে জপেন্দ্ৰ নাথ নাৰ্জাৰী ছাৰৰ আত্মা সদায় শান্তি পায়, এইটোৱে আমি প্ৰাৰ্থনা কৰিছোঁ। যে মোৰ যি এক্সপিৰিয়েঞ্চ, তেখেতে মোৰ লগত সদায় এটা কথাই আলোচনা কৰিছিল যে মানুহ সমাজত ভালদৰে জীয়াই থাকিবৰ কাৰণে, সমাজত এটা ভাল পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে মানুহক স্পিৰিচুৱেলিটি লাগে। আৰু ছাৰৰ যোনটো স্পিৰিচুৱেলিটিৰ ওপৰত ষ্ট্ৰেছ দিয়া, গুৰুত্ব দিয়া, এইটো মই এপ্ৰিচিয়েট কৰিছোঁ। আৰু ছাৰে আমাক আজি এৰি থৈ গ'ল, আমাৰ কাৰণে বহুত এটা ডাঙৰ লছ। ছাৰে আমাক এটা ডাঙৰ এটা লেচন যি থৈ গ'ল, মানুহক স্পিৰিচুৱেলিটি লাগে, এইটো আমি পাহৰিব নোৱাৰিম। আৰু এইটো কথাই মই মোৰ ছাত্ৰ ছাত্ৰীকো মই ইনস্পিৰেশ্যন দি থাকোঁ। আৰু জপেন্দ্ৰ নাথ নাৰ্জাৰী ছাৰে আমাৰ গোসাইগাঁও বি এড কলেজৰ কাৰণে বহুতখিনি কাম কৰি থৈ গৈছে। তেখেতে আমাৰ লগত থাকি সদায় ভাল কথাই চিন্তা কৰিছিল, কৰাপশ্যনৰ এগেইনষ্টত তেখেতে মাত মাতিছিল, সদায় মানে ইউনিটি ইন ডাইভাৰ্চিটি এইটো বিষয়টো ছাৰে সদায় ষ্ট্ৰেছ দিছিল। আমাৰ গোসাইগাঁও বি এড কলেজত যিহেতু হিন্দু, মুছলিম, খ্ৰীষ্টিয়ান সকলো জাতি, জনগোষ্ঠী, ধৰ্ম, সংস্কৃতিৰ যিহেতু ইয়াতে ছাত্ৰ ছাত্ৰী আছে, আমাৰ মাজত মানে ইউনিটি ইন ডাইভাৰ্চিটি এইটো বচাই ৰাখিবৰ কাৰণে সদায় ছাৰে আমাক ইনস্পিৰেশ্যন দিছিল। আমি আজি খুব দুখ পাইছোঁ ছাৰে আমাক ইয়াতে এৰি থৈ গ'ল। তো ঈশ্বৰৰ ওচৰত মই প্ৰাৰ্থনা কৰিছোঁ যাতে আমাৰ জপেন্দ্ৰ নাথ নাৰ্জাৰী ছাৰৰ আত্মাত সদায় শান্তি দিয়ে আৰু শান্তি ৰাখে।